হয়, যিহেতু হেপাহৰ ৰঙালী বিহুৰ প্ৰাকখনত দেখা গৈছে প্ৰতিজন সংগীত শিল্পীয়ে ইতিমধ্যে বিহু মঞ্চৰ বাবে সাজু হৈছে। আৰু এই মুহূৰ্তত এটা কথা জানিবলৈ পাই সুখী যে অসমৰ এজন জনপ্ৰিয় শিল্পী শংকুৰাজ কোঁৱৰৰ এটি বিহু সংকলন ইতিমধ্যে আজিৰ বিয়লি 4 বজাত যিহেতু মুক্তি লাভ কৰিব আৰু তাৰ বাবে দেখা গৈছে আশা আচলতে সকলোৱে কৰিছে যাতে এলবামখন যাতে ভালে সকলোৱে যে ৰাইজে পচন্দ কৰে। আৰু এই মুহূৰ্তত যিহেতু মই জনপ্ৰিয় শিল্পী শংকুৰাজ কোঁৱৰৰ লগত উপস্থিত আছোঁ, আমি তেওঁৰ পৰাই পোনে পোনে কিছু কথা জানিবলৈ যত্ন কৰিম। নিউজ 18ত আপোনাক স্বাগতম জনাইছোঁ। যিহেতু বিহু আহি পালেহি আৰু পৰিকল্পনা জানিম, কিন্তু তাৰ আগতে আপোনাৰ এলবামটোৰ কথা জানিব বিচাৰিম। যিহেতু প্ৰথমবাৰৰ বাবে আপুনি ইতিমধ্যে বিহু যি সংকলনতে কৰিছে, কি ক'ব এই ক্ষেত্ৰত? ধন্যবাদ প্ৰসানা। পোনপ্ৰথমে নিউজ 18ৰ দৰ্শকসকলক আৰু অসমৰ অসমবাসী ৰাইজক আগতীয়াকৈ ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা বহুত বহুত ওলগ জনাইছোঁ। এইবাৰ প্ৰথমবাৰৰ বাবে মই বিহু ৰেকৰ্ডিং কৰি ৰিলিজ কৰিবলৈ লৈছোঁ। এইবাৰ মুক্তি লাভ কৰিব গৈছে, আজি 4 বজাত বিয়লি মুক্তি লাভ কৰিব গীতকেইটা। 3টা গীতৰ সংকলন, তাৰে এটা জাতনাম, এটা হুঁচৰি আৰু এটা জোৰানাম। তেনেকৈ ৰেকৰ্ড কৰি একেবাৰে থলুৱাভাৱে আমি ৰাইজৰ কাৰণে প্ৰস্তুত কৰি উলিয়াইছোঁ। আশা কৰোঁ আপোনালোকে শুনি সকলোৱে ভাল পাব। নিশ্চয়। আৰু এটা প্ৰশ্ন জানিব বিচাৰিম, এই যি প্ৰচেষ্টাত যিটো প্ৰথমবাৰৰ বাবে অসমবাসী ইতিমধ্যে আপোনাৰ বিহু গান এবাৰ শুনিবলৈ পাব, আৰু এইখিনি প্ৰচেষ্টা আচলতে কোন কোন জড়িত হৈ আছে ইয়াৰ ভিতৰত? এইটো আচলতে একেবাৰে সম্পূৰ্ণৰূপে যদি মই ক'বলৈ যাওঁ, গোটেই ক্ৰেডিটখিনি দিব লাগিব নিৰঞ্জন গোস্বামী ছাৰক। তেখেতে গোটেই বিহু গীতখিনি লিখিছে, তেওঁ সুৰ কৰিছে, আৰু তেওঁৰ লগতে জানমণি ফুকনদা, তেওঁ জড়িত হৈ আছে। তাৰ লগতে যিসকল মিউজিচিয়ানছ আছে, কৈলাশ ৰাভাদা, তেওঁ বাঁহী বজাইছে। তাৰপিছত লাচিত বৰুৱাদা, লাচিত দায়ে ঢোল বজাইছে, আৰু লগতে বিশ্বজিৎ গগৈ, তেখেতো ঢোল বজাইছে। পিতিদা বুলি এজন আছে, তেওঁ তাল, পেঁপা, এইখিনি গগনা ইমানখিনি বজাইছে। দীপকেশ দায়ে কীবোৰ্ড বজাইছে। চ' তেনেকৈ এটা সম্পূৰ্ণৰূপে আমি সকলোৱে মিলি ড্ৰিমছ গুৱাহাটীৰ ড্ৰিম ষ্টুডিঅ'ত আমি গীতখিনি ৰেকৰ্ড কৰিছিলোঁ। আৰু গতিকে এটা মোৰ কাৰণে ইয়াত শিকিবলগীয়া মই বহুত কথা শিকিলোঁ। বিহু গীতৰ ওপৰত যিমানখিনি জ্ঞান মই পালোঁ, সেইখিনি সঁচাকৈ মোৰ বাবে আপুৰুগীয়া ৰত্ন হিচাপে মই গণ্য কৰিম। যদিও আমি প্ৰায় কেইবছৰ ধৰি আমি মঞ্চত বিহু আমি কৰি আহিছোঁ, পৰিৱেশন কৰি আহিছোঁ, তথাপি ৰেকৰ্ডেড হিচাপে আমাৰ তেনেকৈ বিহু গীত তেনেকৈ নাছিলে। তো এইবাৰ প্ৰথম আমি চেষ্টা কৰিছোঁ এই গীতখিনি আমি বাণীবদ্ধ কৰিবৰ কাৰণে। ক'ব লাগিব যে যুৱ প্ৰজন্মই ইতিমধ্যে আপোনাৰ গীত ইমানখিনি পচন্দ কৰে, সকলোৱে সময়ত দেখা যায় আপোনাৰ নাম সকলোৱে মুখে মুখে, নতুনকৈ যিখিনি আপুনি গান ইতিমধ্যে ৰিলিজ কৰিছে। এই মুহূৰ্তত এটা কথা জানিব বিচাৰিম, যিহেতু বিহু আহি পালেহি, প্ৰতিজন সংগীত শিল্পী দেখা গৈছে এই মুহূৰ্তত তেওঁলোকে সাজু হৈছে মঞ্চৰ বাবে, আপোনাৰ এইবাৰ প্লেনিং কেনেকুৱা বিহু? এইবাৰো আমি যিখিনি আমাৰ নিজৰ গীতখিনি সেইখিনিতো আছে, তাৰ লগতে আমাৰ যিখিনি বিহু আছে সেই বিহুখিনিও আমি সুকীয়াভাৱে নিজৰ বেণ্ডৰ লগত আমি অলপ বেলেগ ধৰণে, অলপ ইউনিক এটা ষ্টাইলত আমি ডিজাইন কৰি লৈছোঁ গোটেইখিনি। আৰু মই সঁচাকৈ নিজকে সৌভাগ্যৱান বুলি ভাবোঁ, কাৰণ মোৰ লগত যিসকল বাদ্যযন্ত্ৰ, যিসকল মিউজিচিয়ানছ আছে খুবেই বেছি টেলেণ্টেড হয়, আৰু তেখেতসকলে সম্পূৰ্ণৰূপে সেই ছাপৰ্ট ছিষ্টেমটো আছে, আৰু লগতে যিটো মোৰ মেনেজমেণ্ট আছে, আৰু লগতে অসমবাসী ৰাইজৰ মৰম আৰু আশীৰ্বাদ, এইখিনি লৈ আমি আগবাঢ়ি যাব বিচাৰিছোঁ পুনৰবাৰ আগৰ কেইবছৰ নিচিনাকৈ এইবাৰো। তো দেখা যাওক কি হয়, আমি আশা কৰিম। যি আপোনাৰ নতুন যিহেতু বিহু সংকলন ইতিমধ্যে ৰিলিজ হ'ব আজি, যদি আপুনি এফাকি গাই দিয়ে ৰাইজৰ বাবে ভাল লাগিব। তাৰে হুঁচৰি এটা কৰিছিলোঁ, তাৰ সেই হুঁচৰিটোকে প্ৰথমখিনি অকণমান গাব বিচাৰিছোঁ। পুষ্প পাৰি যাতে সৰক হোৱাই, মাধৈ মালতীয়ে পৃথিৱী খুৱাই, গছে বনে ফলে ফুলে প্ৰকৃতি সজাই, ৰঙৰে ৰঙালী বিহুতি পাই,
ঢোল পেপা গগনাই রজনজনাই নদ নদী জান জুড়ি উপসি যায় নাহর তগর কেতে কিয়ে মলে মলাই বুড়া মেথা কারু তরহনি নাই চেনেহর বিহুতি হাততে পায় পুষ্প পারি যাতে সরক হুয়াই এ মাধৈ মালতিয়ে পৃথিবী খুয়াই গছে বনে ফলে ফুলে প্রকৃতি সজায় রঙরে রঙালি বিহুতি পায় ঢোল পেপা গগনাই রজনজনাই খুব সুন্দর, খুব সুন্দর। শেষ একটা প্রশ্ন, নিউজ এইটিনের দর্শকক লগতে সমূহ অসমবাসীক আপনি কি কব বিচারিব এই মুহূর্তত? পোনপ্রথমে সকলকে আগন্তুক রঙালীর বহুহিয়া ভরা উলগ আর শুভেচ্ছা জ্ঞাপন করছো। প্রত্যেকবার দরে এইবারও যাতে সকলরে বহাগ মাহটো খুব হাঁহি ফূর্তি আর মরম চেনেহেরে পার হোক তারে কামনা করছো। সকলরে স্বাস্থ্য ভালে থাকক, সকলে সুখেরে থাকক তারে ঈশ্বর আগত কামনা করছো। আমাকে এইদরে যাতে সকলে মরম করে থাকে, সকলে আশীর্বাদ করে থাকে আর আমাক সাহস দি থাকে যাতে আমি যিখিনি করে আছো কাম সেইখিনি যাতে আমি আরো ভালকৈ করে যাব পাৰো আগুৱাই। নিশ্চয়কৈ, এয়া আছিল অসমৰ জনপ্ৰিয় সংগীত শিল্পী শংকুৰাজ কোঁৱৰ আৰু তেখেতৰ যিহেতু নতুনকৈ বিহু সংকলন ইতিমধ্যে আজি ৰিলিজ হ'ব বিয়লি 4 বজাত আৰু তেখেতক তাৰ বাবে বহুত বহুত শুভকামনা আৰু তেওঁ যাতে এনেদৰে আগবাঢ়ি যাব পাৰে সেয়াই সকলে আচলতে আশা কৰিছে।